everyone, welcome back to my YouTube channel. আশা করি সকলো ভালে আছে সকলো ভালে থাকো আজি একদম পাখনবা ভিডিওটো স্টার্ট কৰিছো মানে এটা ৰেচিপি ভিডিও দিব লৈছো মাছৰ আজি তোকাতে দেওবাৰ আৰু দেওবৰিয়া বিষয়ে এটা মাছৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছো আৰু মাছটো সকলে বনাব জানে এনে ধৰণে বিলাহী কৰিও দি তাতো মোৰ ষ্টাইলত আপোনালোকক দেখাইছো তাৰ বাবে মই প্ৰথমতে মাছখিনি ভালদৰে ধুই লৈছো আৰু এখিনি বজাৰ পৰাই ধুনিয়াকৈ কটাই আনিছিলে আৰু এতিয়া ইয়াতে অলপ নিমখ দি হালধি দি ভালদৰে মিক্স কৰি লৈছো আৰু আজি মাছ ভাজিবলৈ মই লোহাৰ কাঢ়িখন ব্যৱহাৰ কৰিছোঁ প্ৰথমতে তেলখিনি গৰম হ'বলৈ দি এপিচ এপিচকৈ মাছখিনি দি দিছোঁ আৰু এই কেৰাহীখন মই বিহুৰ সময়ত লৈছিলোঁ যিখনৰ নেকি কেনেকৈ চাফা কৰিব পাৰি সেয়া মই ভিডিঅ' দিছিলোঁ আনফালে এটা মই মিক্সি বাতিত লৈ লৈছোঁ অলপমান বগা সৰিয়হ দুটা বিলাহী আৰু অলপ আদা নহৰু আচলতে আদা নহৰুখিনি ফুলমুনে খুন্দিয়েই দিছিলে সেইকাৰণে অলপ খুন্দাৰ নিচিনা লাগিছে মই প্ৰথমতে ভাবিছিলোঁ মানে খুন্দনাতে খুন্দি দিম তাৰপিছত ভাবিলোঁ মিক্সিত মাৰি দিওঁ আৰু মিহি মিহিকৈ কটা অলপ পিঁয়াজ আৰু দুটামান কেঁচা জলকীয়া আৰু মাছটো যিহেতুকে সকলোৱে ভাজিবলৈ জানে সেয়ে মই মাছ ভজাটো ইমান বিশেষকৈ দেখুওৱা নাই আৰু মাছটো খুব বেছি টাইটকৈও ভাজিব নালাগে কাৰণ যদি মানে বেছি টানকৈ ভজা হয় তাৰ টেষ্টটো মানে ভিতৰলৈ নাযায় মাছটো সেয়ে অলপ কম ভাজি ল'লে হৈ গ'ল আৰু সেই খুব ধুনীয়াকৈ পেষ্ট হৈ গ'ল এতিয়া ইয়াতে আছিলে দেখিছিলে বিলাহী সৰিয়হ জলকীয়া মই বিশেষ বস্তু নাই এতিয়া এইখিনি আমি ধুনীয়াকৈ তেলত দি আৰু নেক্সট প্ৰচেছটো কৰি গৈ আছোঁ আৰু যিখিনি মাছ ভজা তেল থাকিলে সেইখিনিতে মই এতিয়া দি দিম এক চামুচ পাঁচফোৰণ আৰু যিখিনি আছিলে আপোনাৰ পিঁয়াজ কটা পিঁয়াজ অলপমান সেইখিনি অলপ হোৱাৰ লগে লগে আমি পেষ্টখিনি দি দিম ইয়াতে আৰু এই সৰিয়হ বটাখিনি দি ভালদৰে ভাজিব লাগিব যাতে ইয়াৰ কেঁচা গোন্ধটো নোহোৱা হৈ যায় আৰু এটা কালাৰ আহিব আপোনালোকে অকণমান গোন্ধটো পাব তেতিয়াই গম পাই যাম যে এইখিনি ভজা হৈ গৈছে বুলি যিহেতুকে ইয়াত অলপ কেঁচা পিঁয়াজো আছিলে আৰু সৰিয়হ আদা নহৰু সেইবোৰো আছে সেই অকণ ভাজিব লাগিব আৰু বাকী মিক্সিত থকাখিনি মই ভালদৰে পানী মিলাই ইয়াতে ধুনীয়াকৈ দি দিম এতিয়া এতিয়া ইয়াতে দিব জোখমতে হালধি আৰু জোখমতে নিমখ আৰু তাৰপিছতো অলপ দেৰি ভাজিব লাগিব আৰু ভাজি পিনে অকণমান এইখিনি সিজিবলৈ মই ঢাকোনখন লগাই দিম আৰু এতিয়া খুব ধুনীয়াকৈ এইখিনি উতলিবলৈ দিম উতলি উতলি অকণমান যেতিয়া কমি যাব তেতিয়া ইয়াতে মাছটো দি দিম চাই থাকক এতিয়া পূৰা ধুনীয়াকৈ উতলি বুলিছোঁ আৰু ধুনীয়া এটা স্মেল আহি আছে আচলতে ধনিয়া পাত থাকিলে আৰু খুব বেছি ভাল হ'ল হয় কিন্তু ধনিয়া পাত এতিয়া পাবলৈ নাই বা মান ধনিয়া ওপৰত দি দিব পাৰি ধনিয়া পাতৰ সলনি মান ধনিয়াও দি দিব পাৰে কিন্তু এতিয়া নাই আৰু আপোনালোকে ইচ্ছা কৰিলে ইয়াতে আলু ব্যৱহাৰ কৰিব পাৰে কিন্তু মই আলু খাই সাধাৰণতে বেয়া পাওঁ মানে মাছৰ লগত কেতিয়াবা আলুৱে দিব দি দিম কিন্তু ইয়াতে মানে এপিচ এপিচ চকল চকলকৈ যিটো চকলে চকলকৈ আলু কাটি কেপি চকলমান দি দিলোঁ খুব টেষ্টি হয় কিন্তু এতিয়া আৰু মই দিয়া নাই আলু আৰু এইখিনি এটা উতলক তাৰপিছত ইয়াতে মাছ দি আকৌ এবাৰ উতলাই দিলে হৈ যাব আৰু আৰু এইখিনি উতলি থাকোঁতে মই দিছিলোঁ ইয়াতে জিৰা গুড়ি এক চামুচ যিহেতুকে জিৰাখিনি ভাজি থোৱা আছিলে সেইকাৰণে অকণমান পিছত দিছোঁ একো নহয় তেনেকৈ মছলাখিনি হৈ যোৱাৰ পিছতে মই এপিচ এপিচকৈ মাছখিনি দি দিলোঁ পিছে প্ৰথম পিচ মাছ দিলোঁৱেই মই দেখুৱাবলৈ নহ'লে আৰু এনেকৈ মই মাছৰ মূৰ এপিচো দি দিছোঁ মূৰটো ইয়াত বেছিকৈ খাবলৈ ভাল হয় মানে মাছৰ মাথাটো আৰু এতিয়া গোটেই মাছখিনি দি এবাৰ লৰাই আকৌ ঢাক মাৰি ৰাখি দিম আৰু গোটেই যেতিয়া মাছখিনি এবজৰ্ব কৰিব মছলাখিনি অলপ শুকাই যাব তেতিয়া মই এইখিনি নমাই দিম বাকী আৰু একো কৰিবলগীয়া নাই হৈ যাব অলপ পিছত মাছৰ চব্জি ৰেডি হৈ গ'ল এতিয়া অফ কৰি দিছোঁ আৰু আপোনালোকক উলিয়াই দেখুৱাই আছোঁ কেনেকুৱা হ'ল আজিৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব এতিয়ালৈ আহিছে।